আজি অনুশীলনী 6B2 স্টার্ট করেম অখণ্ড সংখ্যার যেটো দ্বিতীয় অনুশীলনী প্রথম অনুশীলনটো শেষ হয়েছে। তো প্রথম কুয়েশনটো কৈছে সংখ্যারেখা ব্যবহার করে তলর অখণ্ড সংখ্যাবোৰ যোগ করা। তো এইবোৰ সংখ্যারেখাত বহাই পেলে আমি ইয়ার অখণ্ড সংখ্যার যোগটো উলিয়াম। তো প্রথম কুয়েশনটো 7 + -3, 7 + -3। তো এইটো যদি আমি নর্মেল হিসাবে করো তো ইয়ার এনসার আহিব আমার +4। তো এইটো আমি সংখ্যারেখাত দেখাব লাগিব কেনেকে হব। তারপরে প্রথম আমি সংখ্যারেখা এটা আঁকি লব লাগিব। তো সোফালে 1, 2, 3, 4, 5, 6, 7 আর বাউফালে -1, -2, -3, -4। আমার যিমান আছে সিমান দিব পৰা যায়, তো আমার দরকার নাই যেটা ইমান লিখা নাই। তো আমি সোফালে প্রথম নাম্বারটা আছে আমার 7। তো 0-ৰ পৰা সোঁফালে আমি 7 ঘৰ যাব লাগিব, কিহৰ কাৰণে ইয়াৰ আগত প্লাছ চিন আছে। যদি মাইনাছ চিন থাকিলে আমি বাওঁফালে আহিলোঁ। তো ইয়াৰ পৰা যদি আমি 7 ঘৰ যাওঁ ক'লৈ যাম, ফাৰ্ষ্ট এনেকৈ গৈ এনেকৈ যাই 7 ঘৰ গ'লে আমি 0-ৰ পৰা 7 পাম। এতিয়া প্লাছ কি কৰিছে, -3, তাৰমানে 7-ৰ পৰা আকৌ ওলোটাকৈ 3 ঘৰ আহিব লাগিব। তো 1, 2, 3। তো 7-ৰ পৰা যদি ওলোটাকৈ 3 ঘৰ আহোঁ তেতিয়াহ'লে আমি কি পাম, 4। তাৰমানে যদি আমি 7 + -3 করো এনসার আহিব আমার 4। তো সংখ্যারেখাত আঁকি দেখাবলে এনেকৈ দেখাব লাগিব। তারপর এটা এনেকেই করব, বাকি গোটেবোৰ কৰি নাথাকো, মই জাস্ট আর দুটা অঙ্ক করিম। তারপর 6 নম্বরটো করো, 4 নম্বরটো -7 + -3। তো এইটো যদি আমি করব লাগে, তো সেই প্রথম নিচিনাকে সংখ্যারেখা আমি আঁকি লব লাগিব। তো সংখ্যারেখা আঁকি এইটো সব যেহেতু মাইনাসের ফলে আছে, আমি প্লাসের ফলে ইমান সংখ্যা নাপাতো, মাইনাসের ফলে বেশিকৈ পাতিম। তো -1, -2, -3, -4, -5, -6, -7, -8, -9, -10, -11। যেহেতু আমার পজিটিভ সাইডটো দরকার নাই, গতিকে ইয়াতো ইমান লিখা দরকার নাই, নিলিখিলেও কোনো কথা নাই। তো প্রথম নাম্বারটা আছে -7, অর্থাৎ 0-ৰ পৰা বাওঁফালে আহিব লাগিব 7 ঘৰ, 1, 2, 3, 4, 5, 6, 7। তো আমি 0-ৰ পৰা ডাইরেক্ট আহিম 7-ত। হল, তো কার্সিং ক্রিয়া দিব লাগিব যেহেতু অখণ্ড সংখ্যা দেখুৱাব দিছে। তো আকৌ ইয়াত কি কৈছে, মাইনাছ আছে -3, অর্থাৎ আমি মাইনাছৰ লগতে মাইনাছ যোগ কৰিছোঁ। তো মাইনাছটো আকৌ 7-ৰ পৰা কি কৰিম, -1, -2, -3, -4 আকৌ বাওঁফালে আহিম। যদি এইটো প্লাছ হ'ল হয় তেতিয়া আমি ওলোটাকে গুচি গ'লোঁ হয়, কিন্তু যিহেতু মাইনাছেই আছে গতিকে আকৌ আমি মাইনাছৰ ফালেই আহিম। মুঠতে এটা কথা মনত ৰাখিবা, মাইনাছ থাকিলে আমি বাওঁফাললৈ আহিম আৰু আৰু প্লাছ থাকিলে আমি সোঁফাললৈ যাম। তো -3 আছে গতিকে আকৌ আমি -3, 7-ৰ পৰা কৰিম, তাৰমানে 1 ঘৰ, 2 ঘৰ, 3 ঘৰ। তো ইয়াৰ পৰা আহিলোঁ আমি -10 পালোঁ। গতিকে প্ৰথম কি ক'লে, -7, 0-ৰ পৰা -7লৈ আহিলোঁ। তো এতিয়া এইখিনি কথা শেষ হ'ল। তো আমি এতিয়া ক'ৰ পৰা ষ্টাৰ্ট কৰিম, আকৌ -7। তো -7-ৰ পৰা আকৌ কিমান ঘৰ, 3 ঘৰ, কোন দিশত, বাওঁ দিশত। যদি এইটো প্লাছ থাকিলে আমি সোঁ দিশত গতি কৰিলোঁ হয়, গতিকে টোটেল আমাৰ এনচাৰটো কি আহিব, এতিয়া -7 + -3 কৰিলে আমাৰ লাষ্ট এনচাৰটো আহিব -10। তো এনেকৈয়ে কৰিব লাগিব আমি সংখ্যাৰেখাত। তাৰপিছত এটা 3টা থকা এটা কৰোঁ। তো কুৱেশ্যন নাম্বাৰ 8, -4, -2, -3। তো এইটো আমি কৰোঁতে কি কৰিম, তো গোটেইকেইটা যিহেতু মাইনাছত আছে, তো প্ৰথমে আমি সংখ্যাৰেখাডাল ড্ৰ আঁকি লওঁ। সংখ্যাৰেখাডাল আমি 0-ৰ পৰা ষ্টাৰ্ট কৰোঁ, -1, -2, -3, -4, -5, -6, -7, -8, -9, -10, -11, -12, -13। এতিয়া আমি প্রথম অঙ্ক, প্রথম নাম্বারটা আছে -4। তো 0-ৰ পৰা আমি 4 ঘৰ আহিম, কত পাম, -4। তারপর আছে -2, গতিকে -4-ৰ পৰা আৰু 2 ঘৰ আহিম, -2, যেহেতু মাইনাছ আছে গতিকে -4-ৰ পৰা বাওঁফালে আহিম। তারপর আছে -3, তো এতিয়া আমি -6 পাল, তো -6-ৰ পৰা বাওঁফালে আকৌ 3 ঘৰ আমি আহিম। তো 3 ঘৰ যেতিয়া আহিম আমি লাষ্টত আহি পামহি -9। তো এই গোটেইকেইটা যোগ কৰিলে আমাৰ এনচাৰ কিমান আহিব, -9, -4, +-2, +3, -9। তাৰপিছত আমি 2 নম্বৰকেইটা কৰিম পৰম মানৰ সহায়ত। 2 নম্বৰ এইটো
পৰমমানৰ সহায়ত যোগ কৰা। তো মই আগতেই কৈছিলোঁ পৰমমান মানে কি হয়, যদি কোনো এটা নাম্বাৰ আগত মাইনাছ চিন থাকে সেইটো আমি প্লাছ কৰি দিলে হয় পৰমমান। মানে পৰমমান মানে কোনো এটা সংখ্যা কেতিয়াও মাইনাছত থাকিব নোৱাৰিব, সেইটো সদায় প্লাছত থাকিব লাগিব। তো প্ৰথম কুৱেশ্যনটো দিছে মাইনাছ 14 প্লাছ মাইনাছ 20। তো প্ৰথমতে আমি সিহঁতৰ পৰমমানবোৰ লিখি ল'ব লাগিব। তো মাইনাছ 14ৰ পৰমমান হ'ব, মাইনাছ 14ৰ পৰমমান হ'ব 14, আৰু মাইনাছ 20ৰ পৰমমান হ'ব 20। তো এতিয়া আমি কি কৰিম, ফাৰ্ষ্ট 14 প্লাছ 20 কৰিম। তো এইটো তোমালোকে চবে যোগ অংক কৰিব জানাই, গতিকে 14 প্লাছ 20 হ'লে কি হ'ব আমাৰ এনচাৰ 34। এতিয়া যিহেতু আমি মাইনাছৰ পৰা প্লাছ কৰি লৈছিলোঁ, এতেকে কি কৰিম, ইহঁতৰ আগত বিয়োগ চিনটো লিখি দিম। গতিকে দুইটা যেতিয়া এই দুটা যোগ কৰিলে আমি, তো মাইনাছ 14 প্লাছ মাইনাছ 20 ইকুৱেল টু মাইনাছ 34। তো এনেকৈ কৰি দিলে হ'ল। প্ৰথমে যিকেইটা মাইনাছ দিয়া থাকিব, মাইনাছকেইটা আমি প্ৰথম প্লাছত লিখিম, তাৰ প্লাছত লিখি ইহঁতক এক্সট্ৰাকৈ যোগ কৰিম, আৰু যোগ কৰি যিটো পাম তাৰ আগত আমি মাইনাছ চিনটো বহাই দিম। তাৰপিছত তিনি নম্বৰটো কৰোঁ, তিনি নম্বৰটো আছে আমাৰ মাইনাছ 15 প্লাছ মাইনাছ 34। তো মাইনাছ 15ৰ পৰমমান হ'ব, পৰমমান হ'ব আমাৰ 15, আৰু মাইনাছ 35ৰ পৰমমান হ'ব, পৰমমান হ'ব 35। তো 15 প্লাছ 35 হ'ব আমাৰ কিমান, 50। এতিয়া কি কৰিম, 50ৰ লগত মাইনাছ চিনটো লগ লগাই দিম, তেতিয়া আমাৰ এনচাৰটো আহি যাব। তো মাইনাছ 15 প্লাছ মাইনাছ 34 সমান, মাইনাছ 34 সমান কিমান হ'ব আমাৰ, এতিয়া 50ৰ আগত মাইনাছ চিন এটা আহি যাব, মাইনাছ 50। তো ঠিক একেদৰে যদি আমি কৰিব যাওঁ, গোটেইবোৰ তেনেকৈয়ে কৰিব লাগিব। এটা প্লাছ থকা এটা কৰোঁ, তো প্লাছ থকাটো হ'লে আমি 5টো লওঁ, 5 নম্বৰটো, 5 নম্বৰত আছে মাইনাছ 15 প্লাছ মাইনাছ 20 আৰু প্লাছ 30। তো এইটো যদি আমি কৰোঁ, তো প্ৰথম মাইনাছ 15ৰ আমি পৰমমান লিখিম, মাইনাছ 15ৰ পৰমমান 15, মাইনাছ 20ৰ পৰমমান হ'ব আমাৰ 20, আৰু প্লাছ 30ৰ পৰমমানো আমাৰ হ'ব 30। তো এতিয়া আমি কি কৰিম, ইহঁতৰ গোটেইকেইটা ইয়াত এটা কথা মনত ৰাখিবা, তো এইটো প্লাছত আছে, এই দুটা আমাৰ মাইনাছত আছে। তো মাইনাছ দুটা আমি প্ৰথমে যোগ কৰিম। তো এতিয়া কি কৰিম, 15 প্লাছ 20, মানে 15 প্লাছ 20 কিয় কৰিছোঁ, এই দুটা মাইনাছ 15 আৰু মাইনাছ 20 পৰমমান হয়, ইহঁতৰ পৰমমান আমি কিমান মান 35। অৰ্থাৎ কি হ'ব, ইহঁতৰ মাইনাছ 15 প্লাছ মাইনাছ 20 সমান কিমান, মাইনাছ 35। তো এইটো হ'ল আমাৰ একজেক্ট যিটো যোগফল এই সংখ্যা দুটাৰ, মাইনাছ দুটাৰ আগতীয়াকৈ যোগ কৰি লৈছোঁ। তো এতিয়া মাইনাছ দুটা পালোঁ আমি মাইনাছ দুটা যেতিয়া আমি যোগ কৰিম, এনচাৰ আহিব আমাৰ মাইনাছ 35, আৰু প্লাছত আছে এটা 30। তো এতিয়া আমি কি কৰিব লাগে, এই দুটাৰ পৰা এইটো বিয়োগ কৰিব লাগে, কাৰণ এই দুটা কিহত আছে মাইনাছত আৰু এইটো আছে প্লাছত, গতিকে দুইটা আমি এক্সট্ৰা এক্সট্ৰাকৈ কৰিব লাগিব। তো এতিয়া মাইনাছ 30ৰ পৰা আমি 32 কি কৰিম, বিয়োগ কৰিম, তেতিয়া কি হ'ব। তো যিহেতু চবতকৈ ডাঙৰটো কি হৈছে আমাৰ 35, তো আৰু সৰু কি হয় 30, আৰু 35টো যিহেতু মাইনাছত আছে, গতিকে ইহঁতৰো আমি এটা কি কৰিম, পৰমমান উলিয়াই ল'ম। তো মাইনাছ 35ৰ এতেকে পৰমমান হ'ব, মাইনাছ 35ৰ পৰমমান, তো মাইনাছ 35ৰ পৰমমান কি হ'ব আমাৰ 35, আৰু আমি অলৰেডি 30 পৰমমান পাই থৈছোঁ, কিমান 30 হয়। গতিকে যিহেতু দুটা মাইনাছত আছিল এটা প্লাছত আছিল, সেইবাবে এতিয়া কি কৰিম, তো 35ৰ পৰা 30টো কি কৰিম, বিগ কৰিম। তো 30টো বিগ কৰিলে আমাৰ এনচাৰ আহিব কিমান, 5। এতিয়া আকৌ কি কৰিব লাগিব, 5টোৰ আগত মাইনাছ চিন এটা বহাই দিব লাগিব, অৰ্থাৎ 35 মাইনাছ প্লাছ 30, যিহেতু 30টো আমাৰ প্লাছতে প্ৰশ্নটোতে দিয়া আছে, সেইকাৰণে আমি 30টোৰ আগত সদায় কি লিখিম, প্লাছ। তো প্লাছ লিখি পেলাই আমাৰ এনচাৰ আহিব কিমান, মাইনাছ 5। তো এইটো অকণমান জটিলৰ দৰে লাগিছে, কাৰণ কিতাপত এনেকৈ দিয়া আছে, তো আৰু সহজত কৰিব পৰা যায় যিহেতু কিতাপত এইদৰে দিয়া আছে, সেইকাৰণে মই এনেকৈ কৰি দিছোঁ। তো কিবা বুজি নাপালে সুধি ল'বা।